নমস্কাৰ আপোনালোক সকলোকে মোৰ চেনেল জেবাছ কিচেনলৈ স্বাগতম জনাইছোঁ। আজি নতুন এটা ব্লগ লৈ আহিছোঁ। মই এফালে ওলাই যাব লৈছোঁ, শ্বাৰজাহ বুক ফেয়াৰ এক্সপ' হৈ আছে শ্বাৰজাহত, তো তাতে আমি চাব যাব ওলাইছোঁ। আহকচোন আমি কি কি চাওঁ ব'লক। এয়া আমি শ্বাৰজাহ সোমাওঁতে পাইছিলোঁ সাগৰখনে, ইমানেই ধুনীয়া লাগিছিলে জেগাডোখৰ, বহুত ধুনীয়া হয়। খালি দিনৰ সময়ত ইমান মানুহ নাথাকে, কিন্তু ইভিনিং সময়ত যেতিয়া অকণ ঠাণ্ডা হৈ যায় তেতিয়া বহুত মানুহ আহে, ছাইডতে বহে, বা তাতে বহুত ৱাটাৰ স্পৰ্টছো আছে, সেয়া খেলে মেলে এনজয় কৰে তাত টাইমবোৰ। ইয়াতে যিহেতু অকণ গৰমটো বেছি, সেইকাৰণে এনেকুৱা ফাংচনছবোৰ আউটডোৰত বহুত কম হয়, বেছিভাগ ইনডোৰতেই হয়। এইফালে গোটেইখিনি বুক ষ্টল আছিলে, য'ত সৰু ল'ৰা ছোৱালীৰ পৰা ডাঙৰে পঢ়িব পৰালৈকে বুক আছিলে। বহুত ধুনীয়া ধুনীয়া বুকছ আছিলে কিছুমান। এনেকুৱা বুকছবোৰ পঢ়ি বহুত ভাল লাগে, কাৰ্টুন থাকে আৰু লিখা থাকে যে সৰু সৰু ষ্টৰিবোৰ ভাল লাগে। আপোনালোকে কোনে কোনে ভাল পায় মোক জনাবচোন। একদম সৰুতে বহুত পঢ়িছিলোঁ এনেকুৱা কিতাপবোৰ, এতিয়াও ভাল লাগে পঢ়ি, কেতিয়াবা কেতিয়াবা পালে পঢ়োঁ। সেয়া দেখিছে নে কিমান ল'ৰা ছোৱালী, আৰু বহুত মানে ধুনীয়া আছিলে, মানে মাজে মাজে এক্টিভিটি কিছুমানো ৰাখিছিলে, যোনবোৰ ল'ৰা ছোৱালীকে খেলাৰ লগত শিকিছিলোঁ বহুত বস্তু। আৰু মানে সেয়া এটা ফ্ৰেণ্ড চাৰ্কল হয়, ইটোৱে সেইটোৰ লগত মানে কথা পতা, এনজয় কৰা, বহুত ধুনীয়া আছিলে মানে পৰিৱেশটো, মানে মোৰ খুব ভাল লাগিলে গৈ। ছাইডত এটা এৰিয়া আছিলে য'ত ফুড ষ্টলবোৰ আছিলে, গৈ খাবও পাৰে। তাতে বহুত বস্তু আছিলে তাতে, যেনেকৈ বাৰ্গাৰ, ছেণ্ডউইচ, তাৰপিছতে পপকৰ্ণ, জুচ, আকৌ এনেকুৱা কুলফি টাইপ আইচক্ৰীমো আছিলে বহুত। যিহেতু এই ইভেণ্টটো ইয়াত বহুত পপুলাৰ হয়, সেইকাৰণে ইয়াতে ইয়াৰে লোকেল নিউজ চেনেল আৰু ৰেডিঅ' চেনেলো আহিছে ব্ৰডকাষ্ট কৰিবৰ কাৰণে। এয়া দেখিছে অকণমানিকৈ সৰু লেব এটাও বনাই দিছে, য'ত সৰু সৰু ল'ৰা ছোৱালীবিলাকে তাহাঁতি কৰিব পৰা কিছুমান এক্সপেৰিমেণ্ট কৰাইছে তাহাঁতহঁত। দেখি খুবেই ভাল লাগিছে, সিহঁতি ইমান এনজয় কৰিছে আৰু তাৰ মাজে সিহঁতি কিবা এটা শিকিবও পাইছে। এয়া কুকিং ক্লাছ এৰিয়াটো হয়, যোনে শিকাইছে সেয়া মোৰ বা হয়, তেওঁ এগৰাকী বহুত ভাল চেফ হয়, আৰু ইয়াত শিকাবৰ কাৰণেও বাক ইনভাইট কৰা হৈছে। গৈ পিনি বাইকো লগ কৰিলোঁ আৰু চালোঁ কেনেকৈ ক্লাছবোৰ হয়, আৰু সৰু ল'ৰা ছোৱালীবিলাকক কুকিং কৰি এনজয় কৰা দেখি খুব ভালো লাগিল।
তাৰপিছতে এইটো এটা আছিলে টেকন'লজি বুলি এটা পাৰ্ট আছিলে তো তাত সেয়া সৰু সৰু কিবা কিবা এনেকুৱা টেকন'লজি কিছুমান বস্তু সিহঁতক দেখাইছিলে গেম টাইপত মানে সেয়া তেনেকৈ কিছুমান বেলেগ বেলেগ এক্টিভিটিজ আছিলে য'ত ল'ৰা ছোৱালীকে খেল এনজয়ো কৰিছিলে খেলা লিখা আৰু সিহঁতি তাৰপৰা কিবা এটা সৰু বস্তু হ'লেও নহয় মানে সিহঁতি শিকিছিলে সেই বস্তুৰপৰা আৰু সেইটো মোৰ বিৰাটেই ভাল লাগিছিলে এইটো এটা আছিলে এইটো এটা কিবা কমিক্স বুলি এটা চাইড আছিলে ইয়াতে কিবা কিবি হয় মই যোৱা সময়ত নাছিলে একো হোৱা তো গম নাপাওঁ মই সেইটো কি হৈছিলে ইয়াত কিড একশ্যন বুলি এটা আছিলে এৰিয়া তো তাত গেমছ আছিলে য'ত সৰু ল'ৰা ছোৱালীকে খেলিবও পাৰে এইটো এটা কিবা গেম হয় সেই ভৰিখনে তাহাঁতি কিবা খেলিছিলে তো সেয়া মই ঘূৰি থাকোঁতে দেখিলোঁ তো সেয়া আপোনালোকক দেখাইছোঁ এই তেনেকৈ সৰু সুৰা বহুত কিবা কিবি আছিলে য'ত মানে তাহাঁতি কিতাপো কিনিছিলে ধৰি লওক খেলিছিলোঁ মানে অভাৰঅল মানে সেই এনভাইৰনমেণ্টটো বিৰাট ভাল আছিলে আৰু এইটো ৰবটিক পাৰ্ট আছিলে এনেকৈ হাতখন দিলে সেই এনিমেলটো যোনটো চাউণ্ড হয় সেইটো আহে লাৰ্ণিংটো ইণ্টাৰেষ্টিং কৰিবৰ কাৰণে তেওঁলোকে ৰবটিক মডেল কিছুমানো বনাইছে আৰু মডেলটোৰ বিষয়ে লিখাও থাকে যাতে পঢ়িও বুজিব পাৰে এইটো এটা কিবা গেম আছিলে তাৰ মাজতে মানে তাত এনভাইৰনমেণ্টটো এনেকুৱা আছিলে যে তাত ল'ৰা ছোৱালীবিলাকৰ লগত মাক বাপেকবিলাকো বহুত এনজয় কৰিছিলে মানে ভাল লাগিছিলে দেখি পিনি এয়া চাওক এটা সাধাৰণ মাখি মুভমেণ্টবোৰ বুজি পাবৰ কাৰণে এটা ৰবটিক মডেল বনাই থৈছে যাতে ল'ৰা ছোৱালীকে বুজিও পায় আৰু ইণ্টাৰেষ্টিঙো পায় ইভেণ্টটোত যাতে ল'ৰা ছোৱালীবোৰ ব'ৰ নহয় আৰু তাহাঁতি এণ্টাৰটেইনড হৈ থাকিব পাৰে সেইকাৰণে এজন পাৰফৰ্মাৰ আনিছিলে তেওঁ ধুনীয়াকৈ গীটাৰ বজায় আৰু গান গাই ল'ৰা ছোৱালীখিনি পূৰা এংগেজ কৰি ৰাখিছিলে Yes, now, what I want you to do, parents and kids, give me two claps.
থেংক ইউ চ' মাচ মোৰ এই ভিডিঅ'টো চোৱাৰ বাবে। যদি ভাল লাগিলে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু কমেণ্ট কৰি জনাব আপোনালোকক কেনেকুৱা লাগিলে। আৰু ধুনীয়া ধুনীয়া ব্লগবোৰ মই আপোনালোকৰ ওচৰত আহি আছোঁ অতি সোনকালে। ধন্যবাদ।